वेलकम बैक टू माय चैनल अगेन। तो আমি এতিয়া গৈ আছো এজেগালে য'ত আপোনালোকে দেখা পাব কৃষি বিপ্লৱৰে বুলি নকওঁ সেউজীয়াৰে মানে ইয়াৰ কৰ্ম সংস্কৃতিৰ নমুনা মানে কৃষি কৰ্মৰে নিজকে সংস্থাপন দিয়াৰ লগতে দুজনক আদৰ্শ দেখুৱাইছে মানে। তো আমি গৈ আছো তালৈকে, আপোনালোকক গৈ দেখাম। কি ৱাচিং वेलकम बैक टू माय चैनल अगेन। এতিয়া আছো আমি ধুনীয়া এক সেউজীয়াৰ মাজত। সো চাৰিফালে এবাৰ দেখাই দিছোঁ, সেউজীয়া পুৰা ধুনীয়া বাৰী আছে, পাচলিবোৰ আছে আৰু লগতে আছে ফিছাৰী। তো দাদা এজনৰ ইয়াতে বাৰী চাব আহিলোঁ। তো দাদাই ক'ব আমাক, দাদা কওকচোন আপোনাৰ ইয়াতে পুৰা সেউজীয়া আৰু সকলো ধৰণৰ পাচলি দেখা পাইছোঁ। আপুনি এনেধৰণৰ পাচলিৰ খেতি কিমান দিন হ'ল কৰা? এনেকৈ ইয়াত পাচলি খেতি কৰা মোৰ আজি প্ৰায় 10 বছৰ বেছি হ'ল। হয়, আচলতে আমাৰ পাচলি আমাৰ দেউতাৰ দেউতাকহঁতে খেতিতেই ব্যস্ত আছিলে। হয়, আজিৰ পৰা প্ৰায় 40-50 বছৰ আগৰ পৰাই আমাৰ ইয়াত এনেকৈ খেতি চলি থাকে পাৰ্টকে। দেউতা ককাক ঢুকোৱাৰ পাছত দেউতাই কৰিলে, দেউতাৰ পাছত এতিয়া আমি কৰিছোঁ, এনেকৈ আমি কৰি কেনেকুৱা কাৰোবাক মানে প্ৰশিক্ষণ দিয়াৰ বা আপুনি ক'ৰবাত লৈছিলে নেকি ট্ৰেইনিং? মই সেই এগ্ৰিকালচাৰ এজনে কেতিয়াবা গুটি আহিলে সহায় কৰে, দেৱজিৎ বৰা বুলি। এই তেখেতে আমাৰ গৰমুখ ফিল্ড এছিষ্টেণ্ট। তেখেতে গুটি আহিলে দিয়ে আৰু বাকী এগ্ৰিকালচাৰৰ লগত বেছি হেৰি নাই। হয়, আপুনি এনে কিবা পাইছে নেকি, এনেকুৱা সাহায্য পাইছে নেকি? আপুনি যিহেতু ইয়াতে ফিছাৰীও দেখিছোঁ আমি, চ' মীন বিভাগৰ পৰা কিবা সহায় তেনেকুৱা পাইছে নেকি, আৰ্থিক বা তেনেকুৱা? সৰ্বানন্দ সোণোৱালৰ দিনত এই 94,000 টকা এটা হেৰি দিছিলে স্কিম। এতিয়ালৈকে পইচাকেইটা দি আদায় হোৱা নাই। আচলতে তেনেকৈ পইচা পালে মানুহৰ অলপ সমস্যা হয়। আমি বস্তুটো ফগলেনৰ থৈ দি বনাওঁ, ফগলেন দি বনাওঁতে আমাৰ কিছুমান আৰ্থিকভাৱে অসুবিধা আহি পৰে। এতিয়া 3টা কিস্তি পইচা দিলে আৰু এটা কিস্তি আছেই। আজি সৰ্বানন্দ সোণোৱাল যোৱা এতিয়া এই আৰুতো 3 বছৰ হ'লেই। গতিকে পইচাকেইটা একেলগে দিলে যে আমাৰ সুবিধা হয় তেতিয়া। উৎপাদন এনে যদি আমি পাচলিটো ইয়াত এতিয়া 25-30 কেজিকৈ এনেকৈ পাচলি বিকি আছোঁ। দাংপতি আৰু জিকা এই কেজি দাংপতি 60 টকাকৈ দি আছে আৰু জিকা 45 টকাকৈ দি আছে। মানে এদিন গেপ দি পেলাই ছিঙি থাকোঁ। ইয়াতেতো বহুত মানে ৰাসায়নিক সাৰটোতো একো ব্যৱহাৰ কৰা নাই। ইয়াত অকল মেটেকা দিছোঁ, গুড়িত মাটি চপাই দিছোঁ, দি পেলাই তেনেকৈয়ে নিজে হৈ আছে মেটেকা সাৰতে। এনে এইটো পাচলিতে আপুনি ব্যস্ত আছেনে? এনে স্বাৱলম্বী হ'ব যদি পাৰেনে বুলি সোধো, তেতিয়া কি ক'ব আপুনি? স্বাৱলম্বী ধুনীয়াকৈ হ'ব পাৰে। মই এতিয়া দাংপতি 100 টকা গুটি এতিয়া মই 5,000 টকাৰ ওপৰত পালোঁ আৰু এতিয়া সেয়া দেখিছেই কিমান আছে আৰু ফচল। এনেকৈ দেখিছোঁ আমি, তাৰপিছত আৰু দেখাম আপোনালোকক। 100 টকা গুটি এতিয়ালৈকে 5,000 টকা দাংপতিত পাইছোঁ। জিকাটো এক্সট্ৰা আছেই, গতিকে ধুনীয়াকৈ স্বাৱলম্বী হ'ব পাৰি। আৰু মোৰতো চাকৰি নাই, মোৰ পৰিয়ালটো আমি তেনেকেই চলি আছোঁ ন, সুন্দৰভাৱে চলি আছোঁ। আপোনালোক এনে পৰিয়ালত এতিয়া কিমানজন? মোৰ পৰিয়ালত আমাৰ ল'ৰাটো, মাক আৰু মই 3জন। হয়, চ' আপোনালোকৰ একো তেনেকুৱা ধৰণৰ অসুবিধা হোৱা নাই মানে, আৰ্থিকভাৱেও ধুনীয়াকৈ টনকিয়াল হ'ব পাৰি এনেকুৱা ধৰণৰ? ধুনীয়াকৈ পাৰি। হয়, তো আপুনি নিজে সংস্থাপিত হোৱাৰ লগতে দুজনকো সংস্থাপিত কৰিছে নে কি কয়? হয়, মই কমলাবাৰী বজাৰ গৰমত দিয়ে পাচলিটো দিছোঁ। কমলাবাৰী বজাৰটো মই পাচলি মানে বেপাৰীক পাচলি দি পেলাই স্বাৱলম্বী কৰি আছোঁ। হয়, চ' এনেকুৱা ধৰণৰ এতিয়া মূল্যবৃদ্ধিয়ে কুঙা কৰা দিনত যদি এনেকুৱা ধৰণৰ ফ্ৰেছ খাদ্য আমি খাবলৈ পাওঁ বা পাচলি আমি পাব পাৰোঁ, সেইটো খুবেই ভাল এটা দিশ হয়। আৰু কৃষি বিভাগৰ সেই কৃষকৰ পইচাটো পাইছিলোঁ, মাজতে আকৌ কিছুমান ভুৱা কৃষক ওলাই পৰিলে ওলাই পৰাৰ কাৰণে সেইসকলৰ কাৰণে এতিয়া আকৌ আমাৰ অসুবিধা হৈ পৰিল, খেলি মেলি হৈছে ন। এতিয়া আমি এতিয়া 8 নম্বৰ কিস্তিলৈকে পালোঁ, তাৰপাছত বাকী 4টা কিস্তি এতিয়াও পাবলৈ পোৱা নাই। চ' এয়াই হয় আৰু দাদাৰ ফিছাৰী আৰু বাৰী আৰু ভাল ধৰণেৰে দেখাবলৈ মাছ ন, আৰু বিভিন্ন ধৰণৰ চৰাইও আহে ইয়াতে, পৰিভ্ৰমী চৰাইকে ধৰি ইয়াতে যোনবোৰ লোকেল চৰাইবোৰো আহে তেনেকুৱা ধৰণৰ। এফালে যদি এতিয়া খুব সেইটো মানে মানুহে কয় বিনামূলীয়া চাউলৰ পৰা ধৰি বিনামূলীয়া ঘৰ দিয়াৰ ব্যৱস্থা কৰিছে চৰকাৰে। তো মানুহক কি কৰিছে, কামৰ প্ৰতি যে অনিচ্ছা হৈ গৈছে মানুহৰ, তেনেকুৱা হৈছে, যিহেতু বহিয়ে খাই থাকিব পৰা হৈছে। কিন্তু তাৰ বিপৰীতে আমি এনেকুৱা ধৰণৰ ছবিও পৰিলক্ষিত মানে দেখা পাইছোঁ। দাদাই কিমান লাগি আছে ধুনীয়াকৈ আৰু নিজেও ধুনীয়াকৈ স্বাৱলম্বী হোৱাৰ লগতে বহুতকে স্বাৱলম্বী কৰিছে। তাৰ উপৰিও আমাক ইমান ধুনীয়া সতেজ চব্জিৰ মানে কি আৰু খাব পৰা সুবিধাটো কৰি দিছে, তাৰ কাৰণে বহুত ধন্যবাদ দা। আৰু তোমাৰ নামটো কৈ দিয়া। দাদাৰ পোৱালি। কোনটো ক্লাছত পঢ়ি আছা কৈ দিয়া? মুকুলত। আৰু তুমি কি বুলি ভাবা, খাই ভাল পোৱা নাই পাচলিবোৰ? সেউজীয়া পাচলিবোৰ খোৱা নাই? খোৱা ন? ঠিক আছে, আৰু লগ পাই ভাল লাগিলে। আমি
আমি আহিছিলোঁ দাদাৰে মানে আৰু কি আৰু পাচলিৰ যোনটো বাৰী হয় ইয়াতে চাবলৈ আহিলোঁ পাচলি প্লাছ ইয়াতে মীন পালন মানে কি মাছৰ পোহাৰ ব্যৱস্থাও কৰা হৈছে ইয়াতে নিজাববীয়াকৈ কৰিছে ন দাদা নিজাববীয়াকৈ কৰিছে আৰু দাদাৰ পোৱালিটোৱে দেখাই গৈ আছে আপোনালোককো দেখাবলৈ চেষ্টা কৰিম তো এইটো খুবেই এটা ভাল পদক্ষেপ হয় যিহেতু এতিয়া খোৱা বস্তু ইমান ভেজাল নাটনি তাতে যদি এনেকৈ উৎপাদন কৰিবলৈ চবে মন মেলে তেন্তে একো ধৰণৰ নাটনিয়ে নহ'ব মূল্য বৃদ্ধিও সেইকাৰণে হৈছে আচলতে আচ্ছা এইটো জিকা হয় ন মেটেকা দিয়ে একদম আৰু জিকা ইয়াতে দেখা পাইছে আগতেও তেনেকৈ কৰে নে এবাৰহে কৰিছে আগতেও তেনেকৈ কৰে ন ৰাসায়নিক নকৰে আজিকালি ৰাসায়নিক সাৰবোৰ প্ৰয়োগ কৰাৰ পৰাও মানে বিভিন্ন ধৰণৰ ৰোগবোৰ দেখা দিছে এনেকুৱা যদি ফ্ৰেছ খাবলৈ পাওঁ তেতিয়া অসুখী মানে বেমাৰ আজাৰ নহয় আৰু ইয়াতে আছে মাইনাটো পূৰা ধুনীয়াকৈ পাৰ হৈ গৈছে জেউৰা পাৰ হৈ গৈছে পাৰিছেনে কৰিব পাৰে চেণ্ডেল গ'ল উঠা আৰু ইফালেও আছে আমি ইফালে যাম এতিয়া সিফালে গৈ চাবলৈ চেষ্টা কৰিম মাছ কি দিছে দাদা মাছ আছে ৰৌ আছে বাহু আছে তাৰপাছত মিৰিকা আছে কমন কাপ আছে আচ্ছা এইবোৰ ক'ৰ পৰা দেখাই পাইছোঁ পোনা খালি ইয়াতে মোবাইলৰ স্ক্ৰীণত ভিজিবল নহ'ব ইয়াতে হৈছে ন তাতে পোনা দেখাই পাইছোঁ সেই তাতে খালি আপোনালোকক দেখুৱাব পৰা নাই কিমান ডাঙৰ হৈছে মাছটো বাহুটো 2 কেজি 2.5 কেজি তাৰপাছত 1 কেজি আচ্ছা ক'ৰ পৰা আনে মাছবোৰ বঙালমৰাৰ পৰা আনে ন হয় দেখি আছোঁ তাতে ফিচাৰীৰ একদম পাৰত কিনাৰত ৰঙালাও ইয়াতে ৰুই দিয়া হৈছে কেনেকুৱা হয় উৎপাদন এনেকৈ ৰুলে আমিতো এনেই প্লেন পথাৰত ৰুওঁ এনেকৈ কিমান উৎপাদন ভাল হয়নে ধুনীয়া হয় হয় এনেই এজোপা মানে এনেকুৱা জোপা গছৰ পৰা কিমানমান ৰঙালাও ওলাব 15-20টামান আহি যায় ন আচ্ছা আপুনি কেনেকৈ বিকাৰ ব্যৱস্থা কেনেকৈ কৰে মানে বেলেগক আনক দিয়ে নে নিজে বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে হয় আপুনি মাটিবোৰ এনেকৈ চপাই লয় নেকি মই প্ৰথমতে মাটিটো এনেকৈ কৰিলে মাটিটো এতিয়া মৰি আছেতো তাতে তাৰ ওপৰত গোবৰ দিলোঁ আকৌ কুৰি দিলোঁ গোবৰটো মিক্স হৈ গ'ল ইয়াত এতিয়া গুটি দি যাম দি পেলাই দুইফালৰ পৰা মেটেকা দিম দি পেলাই তাত মাটি চপাই দিম আৰু পুলি গজি আহিব মানে বেলেগ ধৰণৰ একো সাৰৰ প্ৰয়োজন নাথাকে আৰু হয় এনেকুৱাই আৰু প্ৰাকৃতিকভাৱে যোনবোৰ সাৰ আমাৰ মানে ওচৰে পাজৰে থাকে বা সহজতে আমাৰ সহজলভ্য সেই তেনেকুৱা যদি সাৰ ব্যৱহাৰ কৰিয়ে যদি এনেকুৱা ধৰণৰ পাচলি আমি উৎপাদন কৰিব পাৰোঁ তেন্তে সেইটো খুবেই ভাল এটা দিশ হয় বা পদক্ষেপ হয় সেইটোৰ পৰা আমি শিকিবও পাৰিছোঁ এতিয়া নহ'লেতো আজি কি হয় মানুহবোৰ পূৰা কামৰ প্ৰতি মানে ইমান মন নকৰে আজিকালি মানুহবোৰে কম সময়ত অধিক উৎপাদনৰ পিছত দৌৰি ৰাসায়নিক সাৰ ব্যৱহাৰ কৰে আৰু সেইটো কাৰণে যথেষ্ট স্বাস্থ্যৰো ক্ষতি হয় চ' সেইটোৱে ইয়াতে দেখা পাইছে মাজে মাজে গৈ আছোঁ আমি আৰু কি ধৰণৰ তেনেকুৱা পাচলি আছে দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া আমি আহি গৈছোঁ বেলেগ এটা ডিৰেকশ্যনত আৰু ইয়াতে দেখা পাইছে শাৰী শাৰী কৰি জলকীয়া ৰুই দিয়া হৈছে আৰু ইয়াতো কোনো ধৰণৰ ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নাই ইয়াতো একেধৰণৰ জিকা আৰু আপোনাৰ দাংগুটি যেনেকৈ ৰোৱা হৈছিলে মেটেকাৰ সাৰ ব্যৱহাৰ কৰি তেনেধৰণেৰে ৰোপণ কৰা হৈছে ইয়াতো আছে জিকা আৰু এইফালেও আছে পুখুৰী কল আছে তেনেকুৱা কলগছ আছে আৰু এইফালে লাই শাক খাব পৰা হৈছে আৰু চ' কোনো জেগাই মানে খালী ৰখা নাই চব জেগাই ভাল ধৰণেৰে ব্যৱহাৰ কৰিছে দাদাই আৰু ইয়াতে দাংগুটি ৰুই দিয়া হৈছে অমিতা ধুনীয়াকৈ গুটি লাগি আছে আৰু এইটো জেউৰা পাৰ হৈ যাম আমি জিকা এইফালে জলকীয়া পুলি পচাই থোৱা হৈছে ইয়াতে য'ত জলকীয়াটো পচাই ৰখা হৈছে তাৰ ওপৰতে আছে ডাঙৰ ডাঙৰ গছ তাৰ ওপৰত আছে চৰাই বাঁহ তাৰ পৰা যদি চৰাই আৰু মূত্ৰ বিসৰ্জন কৰে আৰু অলপ নষ্ট হৈ যায় তেনেকুৱা ধৰণেৰে কভাৰ কৰি ৰখা হৈছে চাওক প্ৰচেছটো তো পূৰা ছিষ্টেমেটিক ৱেইট কৰা আমি যাম আমি এনেকৈ আহি আছিলোঁ তাৰ পৰা তুমিও আহি গ'লা নেকি গৰম উঠা নাই উঠা আৰু ইয়াতে নাহিবা তুমি ইয়াতে ৰখা ইয়াতে আছে জিকা চামহি এতিয়া হয় এনেই কিমানমান মাটিত কৰিছে আপোনাৰ মাটি কিমানমান হ'ব এনেকুৱা পাচলি কৰা পাচলি আধা বিঘা আধা বিঘা তাতে ফিচাৰীটো গোটেই পাৰ
তিনিটা পাৰে। ফিচাৰীৰ পৰা কেনেকুৱা ধৰণৰ হয় উৎপাদন মাছৰ? মাছৰ ফিচাৰী প্ৰথমতে উৎপাদনটো বহুত ভাল আছিলে, কিন্তু এতিয়া মানে কি হয় ইয়াত মাছ দিওঁ, ৰাতি আমি এতিয়া ইয়াত নাথাকো যে, ৰাতি মানে চোৰৰ উপদ্ৰৱ হয়, সেইকাৰণে মাছতকে মানে পাচলি খেতিটো আমি অলপ বেছি গুৰুত্ব দিছে আৰু। হয় হয়, তেনেকুৱা মাছ আছে। হয় হয়, কেনেকুৱা বিক্ৰী ব্যৱস্থা ক'ত কৰে? এইফালে উৰি গৈছে চৰাই দেখাই পাইছে, মানে পুৰা প্ৰাকৃতিক এটা সৌন্দৰ্যৰে ভৰা এখন মানে কি ক'ম আৰু অঞ্চল বুলিয়ে ক'ব লাগিব, এটা অঞ্চল বুলিয়ে ক'ব লাগিব। ইয়াতে বহুত জেগা হেৰি হৈ আছে আৰু এইফালে চৰাই বাঁহ দেখাই পাইছে। মই ভালকৈ দেখাব পৰা নাই, কিন্তু খালী চকুৰে মনিব পাৰিছোঁ, হয়তো আপোনালোকে দেখা পোৱা নাই ভাল ধৰণেৰে। তো তাতে এইবোৰ কি চৰাই হয় বাৰু? পানী কাউৰী। অঁ, মানে এই পুখুৰীটো আপোনাৰ আছে যে ফিচাৰী, 3টা ফিচাৰী। বাঁহ গছ আছে। তো এনেধৰণেৰে যিমান পাৰোঁ দাদাৰ পাচলিৰ যোনখন বাৰী হয় আৰু ফিচাৰী মাছ যেনেকৈ পালন কৰিছে সেইবোৰ দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু দাদা ইয়াতে আপোনাক ধন্যবাদ জনাইছোঁ ইমান ধুনীয়াকৈ দেখুৱাৰ বাবে, আৰু দুজনেও শিকক এনেকুৱা ধৰণেৰে আগবাঢ়ি যাবলৈ। এনেধৰণেৰে আহি পাচলি বাৰীৰ পৰা আহি পূৰা দৰিয়া ব্ৰিজৰ তলত এতিয়া ধুনীয়াকৈ মানে চৰাই চাব পৰাকৈ এটা লোকেশ্যন ভিউ পইণ্ট বনাইছে, সেইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তাহাঁত এইটোৱে হৈছে আমাৰ ফেমাছ যোনটো দৰিয়া ব্ৰিজ হয় সেইটো হয়। ত' এনেকুৱা এটা ধুনীয়া লোকেশ্যনৰ পৰা আজি মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদি ভাল লাগিলে তেন্তে প্লিজ ডু লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব।